কিন্তু এই মায়াবী সংসার সকল প্রাণী স্বার্থপর মানে কত জনে বাহন বেলাসে হরি পূজা মানবত্ব দুষ্ট দমন পালন যুগে যুগে আমি আমি খালি কমতে রাজ কন্যা রুক্মিণী নিয়ে আমাকে স্বামীকে পাবে পাবে দিনে রাতে আমার রুক্মিণীর মন বাঞ্ছা আমি নিশ্চয় করব কিন্তু রুক্মিণী মদ গরিবী ভাতৃ রুক্মবীরে রুক্মিণী স্বয়ং কন্যার রবি তেমন মন গঠিত বালক বল দেখি করি বলে আরো আমি রুক্মণ শিখুপালন করিব করিব করি রুক্মিণী প্রিয়া করিব দেখ
ভাৰতৰ পূব প্ৰান্তত অৱস্থিত মোৰেই ভোলাময় ৰাজ্যত আদৰৰ প্ৰজাবৃন্দ বিখ্যাত সাম্ৰাজ্যৰ তব অতিকে নাই কোনো অশান্তিৰ কাৰণ শান্তিৰে কৰিছে প্ৰজাগণে তব বাৰু কোৱাচোন কোনোবা বাহিৰা শত্ৰুৱে কৰে নেকি বিৰোধ আচৰণ মোৰেই কুন্দেলী ৰাজ্য মহাৰাজ জীৱিত আপোনাৰ সেৱা লগৰীয়া কুটুম্ব মহামন্ত্ৰী অনেক চিন্তাৰ নাই প্ৰয়োজন ৰাজ্যৰ প্ৰতিৰক্ষাৰ বাবে আগতৰে সেনাবাহিনী কৰি ৰাখিছো প্ৰস্তুত ধন্য মহামন্ত্ৰী তুমি হেন অমায়িত থাকোঁতেই ৰাজ্যত চিন্তাৰ নেদেখো কাৰণ আকৌ মই অমিয়া সুখত বাৰু মহামন্ত্ৰী ৰুক্মিণী আইৰ সন্ধ্যাৰ পূজাৰ সময় সমাগত ব'লা যাওঁ ৰুক্মিণীৰ পাছে বলক
তুমি মহান ভক্ত পরম বৈষ্ণৱ কিবা হেতু আগমন দৰিদ্ৰ ভিক্ষুক ভাত নামবোৰ ধৰি ৰাখ দ্বাৰকাৰ প্ৰজাময় কৃষ্ণগুণ গাই গাই সুৰময় দেখেই দেখে যদিহে অনুমতি পাওঁ কুণ্ডিলৰ ৰাজকুমাৰীকো সেই কৃষ্ণ কথাকেই কৰাম শ্ৰৱণ কৃষ্ণৰ মধুৰ কৃষ্ণ নাম অতি প্ৰিয় সীমা কৃষ্ণৰ নামে পুলকিত কৰা শুন শুন ৰুকমিনী মাই কৃষ্ণ গুণ কহন নযায় অভিনৱ স্বৰ্ণমূৰ্তি কি হব ৰূপৰ বিগুতি কহলো ভিক্ষুক হব জানি কৃষ্ণ কিংকৰ বোলবানি গরিব ভিক্ষুক তোমার ভিক্ষুক লোক তুমি এই রুক্মিণীর পরম সখী সীমান্ত ঢালি দিলাসি তুই কানে মাগুর যমুনা ধন্য হলো আসি শুনি কৃষ্ণ নাম কৃষ্ণৰ নাম সমুনি তন্ময় কলা আপুনি ভাব পাহৰিলা দৰিদ্ৰ ভিক্ষুকে সামান্য শিক্ষাৰ বাবে ওলাই অহে সখী মাধু এয়া তোমাৰ ভুল ধাৰণা ভিক্ষুকৰ এই ধৰ্ম একোৰে নোৱাৰো বুজা তুমি ক্ষন্তে ৰবা সীমান্ত ক্ষন্তে বিশ্ৰাম কৰাটো কুণ্ডিলৰ ৰাজকাৰেণ কুণ্ডিলৰ ৰত্ন ভাণ্ডাৰ মেলি দিম তোমাৰ কাৰণে ইচ্ছামতে নিবাজিব লাগে যদি হয় স্বামী সেইজন আনন্দ থৈ যাবৰ মন সেই ৰুক্মিণী দেৱী এতিয়া মই বিদায়হে মানিছোঁ জয় ৰুক্মিণী দেৱীৰ জয় জয় ৰুক্মিণী দেৱীৰ জয় সখী মন্ত্ৰ কোৱা সখী তুমি দেখোন আজি মনে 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 থকা নাই সখী কৃষ্ণৰ প্ৰেমত পাগলী হৈ তুমি কৃষ্ণৰ চৰণত কেনেকৈ সিয়াখনি সঁপি দিলা তাকেই ভাবিছোঁ জানা সখী কৃষ্ণ সেৱাই জীৱনৰ ধূলা অজস্ৰ পন্থী তেওঁৰে চৰণত মই দিনে ৰাতি কৰি পূজা কোৱাচোন সখী সেই পূজাত বাৰু সন্তুষ্ট নহ'বনে মোৰ প্ৰাণৰ জীৱ কোন তোমাৰ দেৱতা ভাৰতৰ ইমৰত থকা এজনৰ গুণগান ভাতৰ মুখত শুনিয়েই তুমি সেইজনৰ চৰণত মন প্ৰাণ সমৰ্পণ কৰিলা কিন্তু সখী তেওঁ যদি তোমাক গ্ৰহণ কৰিব নোখোজে তেন্তে তোমাৰ কাক দেৱতা পাতিবা কথা কোনো শুনিলেও কিন্তু বিশ্বমীক গ্ৰহণ নকৰে তুমি এনে সংকল্প কৰি ভাল কাম নকৰিলা সখী সখী তাৰ বাবে চিন্তা ভকতি শিখা জ্বলা অন্তৰ উদ্ভাসিত কৰি তেওঁৰে চৰণত দিনে ৰাতি কৰি পূজা আৰু
হ'ব মোৰ জীৱনৰ প্ৰাণ সখী মোৰ মনেৰে তুমি ভাল কাম কৰা নাই চতুৰ কৃষ্ণৰ অলপো বিশ্বাস নাই আৰু কৃষ্ণৰ প্ৰেমিকজনৰ দুখতেই জীৱন যায় পৰম নিষ্ঠুৰ সেই নন্দ দুলালক তুমি স্বামীৰ ৰূপে পাবলৈ কামনা নকৰিবা শুনা সখী বুজি তুমি নকৰো বুজিব সখী তোমালোকে মোক আশীৰ্বাদ কৰোঁ ভক্তৰত সেই আৰু যদি এই কথা সঁচা হয় এই দিনখিনি সেৱিকালৈ নিজে কৰি বাঢ়িব আৰু সখী কোন তেওঁ সুললিতৰ প্ৰত্যেকতে প্ৰাণ ভৰি শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তন কৰিছে এইবাৰ নেকি যাক মই হৃদয়ত কৰিলো স্থাপন সেই বিৰহতে ভাগি উঠা এক ভাতৰ